ফৰলেনৰ অগ্ৰগতিক লৈ অসন্তুষ্ট চৰকাৰ। ঠিকাদাৰ সলনি হ'ল যোৰহাট ডিমৌ পথৰ। মেৰামতিৰ ধন মুকলি, বিহুৰ পূৰ্বে আঁতৰিব দুৰ্গতি। অসমৰ ৰাষ্ট্ৰীয় পথ ফৰলেনলৈ সম্প্ৰসাৰণ প্ৰক্ৰিয়াক লৈ অসন্তুষ্ট ৰাজ্য চৰকাৰ। বিধানসভাৰ মজিয়াত বুধবাৰে উজনিৰ ৰাষ্ট্ৰীয় পথৰ বিধ্বস্ত অৱস্থা সন্দৰ্ভত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰোঁতে নিজৰ অসন্তুষ্টিৰ কথা প্ৰকাশ কৰে গড়কাপ্তানী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। যোৰহাটৰ পৰা জাজি ইয়াতে আছে প্ৰায় 38 কিলোমিটাৰ আৰু জাজিৰ পৰা ডিমৌলৈকে আছে প্ৰায় 45 কিলোমিটাৰ। এই দুটা ঠাইত দেখা গৈছে যে এটা কোম্পানী আছিল, তেওঁলোকে 15 ঠিকা লৈছিল, কাম একো কৰা নাছিল। মন্ত্ৰীজনে সদনক বুধবাৰে জনাই যে যোৰহাট জাজি আৰু জাজি ডিমৌৰ পথছোৱাৰ নিৰ্মাণত অনাহক পলম হোৱাত ইতিমধ্যেই ঠিকাদাৰ সলনি কৰা হৈছে। নতুন পথ নিৰ্মাণৰ সমান্তৰালভাৱে যাতায়াতৰ উপযোগী কৰি ৰাখিবৰ বাবে এতিয়া মেৰামতিৰ বাবেও ধন মুকলি কৰি দিয়া হৈছে। এই কামটো গেনন ডাংকাৰলি কোম্পানীক দিয়া হৈছে, তেওঁলোকে কমপ্লিশ্যনৰ ডেট দিছে, এপইণ্টমেণ্ট দিয়া হৈছে 18-ত, তেওঁলোকে কমপ্লিশ্যনৰ ডেট দিছে 21-ৰ ভিতৰত, তেওঁলোকে কমপ্লিশ্যন কৰি দিব। মন্ত্ৰীজনৰ মতে বৰ্তমানৰ চৰকাৰ ক্ষমতালৈ অহাৰ আগলৈকে ফৰলেনৰ অগ্ৰগতি মুঠেও আশাপ্ৰদ নাছিল। ফৰলেনৰ কাম আমাৰ চৰকাৰ যেতিয়া আমি দায়িত্ব ললোঁ ষ্টেটত, আমি দেখিলোঁ যে ফৰলেনৰ কামটোৰ স্পীড নাই, আৰু স্পীড নাথাকাৰ কাৰণে এই দুটা ষ্টেজত মানে এই কোম্পানীক কেঞ্চেল কৰা হৈছে। তেওঁলোকৰ ওপৰত যিটো পেনাল্টি ইম্পোজ কৰিব লাগে, পেনাল্টি ইম্পোজ কৰা হৈছে, নতুন কোম্পানীক দিয়া হৈছে। আমি ক্ৰমাগত যোগাযোগ ৰাখিছোঁ NHIDCLৰ লগতে। পৰিমল শুক্লবৈদ্যই অকপতে স্বীকাৰ কৰিলে, অসমত কাম লৈ বাহিৰৰ ডাঙৰ সংস্থাবোৰে আনক ঠিকা দি দিয়াৰ বাবেই সততে সময়মতে কাম সম্পূৰ্ণ নহয়। এই ডাঙৰ কোম্পানীবিলাকে কামটো লয়, কামটো লোৱাৰ পাছতে ইয়াতে আহি তো তেওঁলোক চাব কণ্ট্ৰাক্ট নিয়োগ কৰে, আৰু এই চাব কণ্ট্ৰাক্টৰ আৰু মেইন কণ্ট্ৰাক্টৰ এই দুজনে টানা হেঁচাৰ ভিতৰত বহুতখিনি কাম আমাৰ ডিলে হৈ যায়। ব্যুৰো ৰিপৰ্ট, DY 365।